সাইছো দেখৰ লাখ লাখ জনতাৰ বাবে এটা ভাল খবৰ সুৱর্ণবিধ ঔষধৰ একেলগে দাম কমা পৰিলক্ষিত হৈছে ভিটামিন ডি এন্টিবায়টিকক আৰম্ভ কৰি সুৱর্ণবিধ কৈ ঔষধৰ দাম কমিছে আৰু দেখৰ জনতাৰ বাবে এক প্ৰকাৰ বিহত হকা এটাটোকে গুৰুত্বপূৰ্ণ খবৰ এবহুত জনৰ চেষ্টা কৰিছো দেখৰ জনতাৰ বাবে বৃহত হকা দেখৰ লাখ লাখ জনতাৰ বাবে এটা বৃহত হকা সুৱর্ণবিধ কৈ ঔষধৰ দাম কমা পৰিলক্ষিত হৈছে একেলগে দাম কমিব সুৱর্ণবিধ জীবনদায়িনী ঔষধৰ পুনৰ উল্লেখ কৰিব বিচাৰিছো আজিৰ পৰা হ্ৰাস পাব সুৱর্ণবিধ জীবনদায়িনী ঔষধৰ মূল্য দাম কমিব এণ্টিবায়'টিক ডায়েবেটিছ বিক্ক ভিটামিন ডি ঔষধৰ আৰু নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত এনপিপিৰ বৈঠকত নেশ্যনেল প্ৰাইচিং অথৰিটিৰ এই বৈঠকতে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু পূৰ্বে হ্ৰাস পাইছিল যিহেতু 41বিধ জীৱনদায়িনী ঔষধৰ এইবাৰ 54বিধ ঔষধৰ পুনৰ মূল্য হ্ৰাস পোৱা পৰিলক্ষিত হৈছে দেখৰ লাখ লাখ জনতাৰ বাবে এটা ভাল খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো একেলগে 54বিধকৈ জীৱনদায়িনী ঔষধৰ মূল্য হ্ৰাস কৰা হৈছে পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ একেলগে দাম কমিব 54বিধকৈ ঔষধৰ আৰু 54বিধ ঔষধৰ দাম কমা পৰিলক্ষিত হৈছে পূৰ্বে যিহেতু 41বিধ ঔষধৰ দাম কমিছিল আৰু এইবাৰ পুনৰবাৰ হ্ৰাস কৰা হৈছে 54বিধ ঔষধৰ মূল্য ডায়েবেটিছ বিক্ক এণ্টিবায়'টিক ভিটামিন ডি ঔষধৰ সমান্তৰালভাৱে 54বিধকৈ ঔষধৰ দাম হ্ৰাস পাব দেশৰ লাখ লাখ জনতাৰ বাবে এটা বৃহৎ সকাহ বুলি ক'ব লাগিব এই মুহূৰ্তত 54বিধ ঔষধৰ দাম হ্ৰাস পাব কি কি ঔষধৰ দাম হ্ৰাস পাব আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ সম্পূৰ্ণ তালিকা যিহেতু প্ৰকাশ কৰা হৈছে পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ বিগ ব্ৰেকিং নিউজ একেলগে দাম কমিব 54বিধ ঔষধৰ আজিৰে পৰা 54বিধ জীৱনদায়িনী ঔষধৰ মূল্য হ্ৰাস পাব আৰু নেশ্যনেল প্ৰাইচিং অথৰিটিৰ তৰফৰ পৰা নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে পূৰ্বতে 41বিধ ঔষধৰ দাম কমিছিল আৰু এইবাৰ পুনৰ 54বিধ ঔষধৰ দাম হ্ৰাস পাব আৰু এই খবৰ লাভ কৰাৰ পাছতে এতিয়া দেশৰ জনতাৰ এক প্ৰকাৰ বৃহৎ সকাহ হওয়া পরিলক্ষিত হয়েছে কিন্তু কিছুদিন পূর্বে হঠাৎ জীবনদায়িনী ঔষধের মূল্য বৃদ্ধি পাইছিল আর মূল্য বৃদ্ধি পাওয়ার পাছতে সমগ্র দেশজুড়ি রাজ্যজুড়ি ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছিল ঔষধের দাম বৃদ্ধি পাত এক প্রকার হাহাকার পরিবেশের সৃষ্টি হয়েছিল জনতার মাজত আর এইবার একেলগে 54বিধকৈ ঔষধের দাম হ্রাস পাব আৰু 54বিধ ঔষধৰ দাম হ্ৰাস পোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ তৰফৰ পৰা নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ এক গুৰুত্বপূৰ্ণ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু অতি শীঘ্ৰেই কম মূল্যতেই জনতাই লাভ কৰিব ঔষধ পূৰ্বতে যিহেতু 9% পৰ্যন্ত দাম হ্ৰাস পাইছিল আৰু এইবাৰ 41বিধ ঔষধৰ পাছত এইবাৰ পুনৰ 54বিধ ঔষধৰ দাম হ্ৰাস পাব এন পি পি এ অৰ্থাৎ নেশ্যনেল প্ৰাইচ ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ এক বিশেষ বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আমি পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ডায়েবেটিছ বিক্কজনিত ৰোগ ভিটামিন ডিকে আৰম্ভ কৰি সৰ্বমুঠ 54বিধ ঔষধৰ দাম একেলগে হ্ৰাস পাব ৰাজিৰ পৰা দাম হ্ৰাস পোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটি
যেহেতু কিছুদিন পূৰ্বে সমগ্ৰ দেশতেই ঔষধৰ মূল্য বৃদ্ধি পাইছিল আৰু ঔষধৰ মূল্য বৃদ্ধি পোৱাৰ পাছতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু এইবাৰ নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে একেলগে 54 বিধ ঔষধৰ দাম হ্ৰাস পাব তাতোকৈ জৰুৰী খবৰ পুনৰবাৰ উল্লেখ কৰাৰ চেষ্টা কৰিছোঁ নেশ্যনেল ফাৰ্মাটিকেল প্ৰাইচিং অথৰিটিৰ তৰফৰ পৰা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে একেলগে 54 বিধকৈ ঔষধৰ দাম এবাৰ হ্ৰাস পাব পূৰ্বতে যিহেতু দাম বৃদ্ধি পাইছিল দাম বৃদ্ধিৰ পাছতে দেশজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিয় বুজাৰিছিল সাধাৰণ জনতাই আৰু তাৰ পাছতে 41 বিধ ঔষধৰ দাম হ্ৰাস পালে আৰু এইবাৰ একেলগে 54 বিধ ঔষধৰ দাম হ্ৰাস পাইছে দাম হ্ৰাসৰ তালিকাত আছে বিকজনিত কারণ ভিটামিন ডি ডায়াবেটিস আর বিভিন্ন যখন রোগ সাধারণতে মানব শরীরত দেখা দিয়া যখন রোগ আছে সেই রোগের ঔষধের দাম হ্রাস পাওয়া